নমস্কাৰ ওয়েলকাম টু মাই ইউটিউব চেনেল মই আজি সৰস্বতী পূজাত কি পিন্ধিছিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ লৈছোঁ মই মেশ্ব'ৰ পৰা কাপোৰ এযোৰ লৈছিলোঁ আপোনালোকে কেনেকুৱা লাগিছে জনাব কাপোৰযোৰ লেভেণ্ডাৰ কালাৰৰ আছিলে তেনেকুৱা আৰু মই তাতে এনেকৈ হোৱাইট কালাৰ এনেকৈ দহি বাতি দিছোঁ দেখাইছোঁ তাত লগতে ইয়াৰ লগত ব্লাউজো আহিছিলে কিন্তু মই এইটো হোৱাইট কালাৰ টপ এটাৰ লগত পিন্ধিছিলোঁ মই আপোনালোকক দেখাইছোঁ টপটো এনেকুৱা আছিলে এইটো মই ফ্লিপকাৰ্টৰ পৰা লৈছিলোঁ এইটো ক্ৰপ টপ হয় আপোনালোকক মই সৰস্বতী পূজাৰ ফটোজ আৰু ভিডিঅ' দেখাম আপোনালোকে কেনেকুৱা লাগিছে জনাব She playing cool now, but these my rules. Don't play it on. So shimmy up, shimmy yeah. We could unwind if you spam me. Shimmy up, shimmy yeah. I think she knows it, but I'm sure. Show it up. Hey, she playing cool now, but these my rules. Don't play it on. So shimmy up, shimmy yeah. We could unwind if you spam me. Shimmy up.